কলহৰ ৰাজনীতি বাঢ়িছে চুপতি চিঠি এখন দিছো মুখ্যমন্ত্রী ডাঙৰীয়াই দিব দিছিলে যে চৰকাৰে চৰকাৰী কাৰ্যসূচীলে বিধায়কসকলক মতাটো বাধ্যতামূলক কিন্তু কোনটো কাৰ্যসূচীত যাব আৰু কোনটো নাযাব সেইটো বিধায়কসকলৰ কাৰণে বাধ্যতামূলক নহয় বিজেপিৰ অমৃতকল কংগ্ৰেছৰ অন্তৰ্কল হৈ পৰাৰ পিছতেই মুখ খুলিছে ভূপেন বৰাই বিজেপি চৰকাৰৰ অমৃতকল কাৰ্যসূচীত কংগ্ৰেছী বিধায়কৰ অংশগ্ৰহণক লৈ কংগ্ৰেছৰ ভিতৰচৰাত অসন্তুষ্টি গঢ়ি উঠাৰ সময়তেই ভূপেন বৰাই স্পষ্ট কৰি ক'লে চৰকাৰে নিমন্ত্ৰণ দিবই আমি ক'ত যাম ক'ত নাযাম সেইটো বিবেচনা কৰিব লাগিব আমাৰ বিধায়কসকলক চৰকাৰী কাৰ্যসূচীত নিমন্ত্ৰণ দিয়ে থাকিব চৰকাৰী কাৰ্যসূচীৰ অৰ্থ এইটো নহয় যে মোদী ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লৈ পেলাই আমাৰ বিধায়কসকলে পদযাত্ৰা কৰিব মিটিং কৰিব এইটো কেতিয়াও হ'ব নোৱাৰে ইয়াৰ পিছতেই মন্ত্ৰী পীযুষ হাজৰিকাৰ কটাক্ষ মন্ত্ৰী ভূপেন বৰালৈ পত্ৰ লিখিছো চৰকাৰী অনুষ্ঠানত কংগ্ৰেছৰ বিধায়কসকল আহিব পাৰিব নে নোৱাৰিব তাকে জনাবলৈ কিন্তু এটা চৰকাৰৰ অনুষ্ঠানলৈ মতাৰ কাৰণে তেওঁলোকৰ মাজত অতি ডাঙৰ যুদ্ধ বিশ্বযুদ্ধ পৰ্যায়ৰ যুদ্ধহে হৈছে যেন লাগি আছে ইমান কাজিয়া ইমান হুলস্থুল গতিকে এতিয়া আমাৰ ভয় লাগিছে তেওঁলোকক মাতি আকৌ আমি তেওঁলোকক বিপদত পেলাম নেকি তেওঁলোকৰ বিধায়কসকলক বিপদত পেলাম নেকি ভূপেন বৰাই ক'লে চৰকাৰৰ পত্ৰৰ উত্তৰ দিবলৈ সাজু তেওঁলোক মই কালি ৰাতি চিঠিখন পাইছোঁ 10 বজাত দিল্লীৰ পৰা আহি পাই গতিকে আজি বা কালিলৈ আমি সেই পত্ৰখনৰ উত্তৰ দিম কংগ্ৰেছৰ অন্তৰ্কলহক লৈ ইতিমধ্যে শাসকীয় নেতাই কংগ্ৰেছৰ ওপৰত চলাইছে তীব্ৰ হেল ৰাজীৱ ভৱনত অচিৰেই তলা ওলমিব বুলিও মাৰিছে কটাক্ষ পিছে ভূপেন বৰাৰ উত্তৰ চাওক তলা সেইটো অফিচত লাগিব লাহে লাহে য'ত চাকৰি নামত 3 লাখ টকাকে সংগ্ৰহ হয় তলা সেইটো অফিচত লাহে লাহে লাগিব য'ত তলৰ মহলত 50,000 ওপৰ মহলত 2,50,000 লয় তলা সেইটো অফিচত লাগিব যিটো অফিচৰ অফিচ ছেক্ৰেটেৰী এতিয়া পলাতক হৈ আছে আনহাতে দেওবাৰে মুখ্যমন্ত্ৰী কটাক্ষ কৰি আক্ৰমণাত্মক হৈ পৰিছিল প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী ৰকিবুল হুছেইন কিদৰে মানুহক ট্ৰেন্সফাৰ কৰিব পাৰে এইবিলাক কেতিয়া কৰে মানুহে এইবিলাক কেতিয়া কৰে যেতিয়া মূৰটো গৰম হয় মূৰ গৰম হ'লে এইবিলাক কাম কৰে মূৰটো কেতিয়া গৰম হয় যেতিয়া দিন বেয়ালৈ আহে যেতিয়া দিন বেয়ালৈ আহিছে মূৰ গৰম হৈছে এইবিলাক কৰিছে আৰু আমিও এইবিলাক ট্ৰেইনিং লৈ আছোঁ ৰকিবুল হুছেইনক উভতি ধৰি পীযুষৰ উত্তৰ আগতে শাসনলৈ আহক মুখ্যমন্ত্ৰী সন্দৰ্ভত পিছত ক'ব ৰকিবুল হুছেইন ডাঙৰীয়া কেতিয়াবা আৰু শাসনলৈ আহকচোন তাৰ পাছত দেখা যাব মইতো নাভাবোঁ তেখেতৰ জীৱনকালত কেতিয়াবা আৰু তেখেত মন্ত্ৰী হ'ব পাৰিব তেখেত কেতিয়াবা আৰু শাসনলৈকে আহিব পাৰিব শাসনলৈকে আহিলে দেখা যাব কিন্তু মই নাভাবোঁ যে তেওঁলোক শাসনলৈকে আহিব সাংসদ দিলীপ শইকীয়াই উভতি ধৰিলে ৰকিবুলক মই ৰকিবুল হুছেইন ডাঙৰীয়াক মই এটা আহ্বান জনাম তেখেতে বিজেপিৰ চিন্তা কৰিব নালাগে বাহিৰত পুষ্টি ভিতৰত দোষ্টি দেখায় বেলেগক হাঁহি লাভ নাই এতিয়া কংগ্ৰেছৰ এতিয়া উপায়বিহীন অৱস্থা হৈছে প্ৰতিক্ৰিয়া দিগন্ত কলিতাৰো কোনে কাক নাকি লগাব সেইবিলাক অসমৰ ৰাইজে সিদ্ধান্ত ল'ব আমাক যদি ক্ষমতাৰ পৰা চুত্ৰ কৰে ক্ষমতাচুত্ৰ কৰে অসমৰ জনগণে কৰিব ৰকিবুল হুছেইনে আমাক এই ক্ষমতাচুত্ৰ বা তেওঁলোকে আমাক কৰিব নোৱাৰে অসমততো কংগ্ৰেছ শেষ এতিয়া এই কালি পৰহি যিটো কাম কৰিলে ভূপেন বৰাই আৰু 4-5 বিধায়কক তেওঁ খেদা যি পৰিকল্পনা লৈছে কংগ্ৰেছটো একেবাৰে শেষ -0 যাব এতিয়া মই হীৰকজ্যোতি মালাকাৰৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট